তাৰপিছত আহিলে যে অভিনয়ৰ গুৰু শংকৰদেৱ। ছখন নাটক লিখিছিলে শংকৰদেৱে, মাধৱদেৱেও লিখিছে, জুমুৰা লিখিছে। আজি বিষয়টো যিহেতু শংকৰদেৱ, যে আমি নাটকীখনত ৰাম বিজয়, ৰুক্মিণী হৰণ, পত্নী প্ৰসাদ, কেলিগোপাল, পাৰিজাত হৰণ, কেলিগোপাল আৰু কালীয় দমন, এই ছখন নাট হয়। তাত গোপীৰ নাচ আছে কেলিগোপালত, কালীয় দমনত কালীৰ ওপৰত ৰহা কৃষ্ণৰ নাচ আছে, তেনেকৈ বৰ ব্যৱসায়ৰ নাচ আছে, যুদ্ধৰ নাচ আছে, এই গোটেইখিনি নাচখিনিতো আছে। আৰু অভিনয়ৰ এটা নতুন শৈলী আমাক দিলে অভিনয়ৰ গুৰু। সুৰীয়া সংলাপবিলাক আছিলে। মই আকৌ কৈছোঁ যে সেই সময়ৰ স্কুল মুখ নেদেখা মানুহে এটা উচ্চ স্তৰৰ সংলাপ কৈছিলে। মই পাৰিজাত হৰণৰ এটা সংলাপ ভুলে শুদ্ধই কৈছোঁ দেই, অতি সুন্দৰ, মই ভুলে শুদ্ধই কৈছোঁ। নাৰদে আহি সত্যভামাক কৈছে যে মই পাৰিজাত ফুল আনিলোঁ আৰু কৃষ্ণক দিলোঁ, আৰু কৃষ্ণ মই তোমালৈহে আনিছিলোঁ, কিন্তু কৃষ্ণই কিন্তু ৰুক্মিণীক দিলে। এইটো বৰ ডাঙৰ কথা হৈছে কিন্তু সতিনীয়ে, তুমি কি প্ৰাণ ধৰিছা, এই কথাটো কেনেকৈ কৈছে চাওক নাটকখনত। আহে দেৱী সত্যভামা হামু স্বৰ্গহন্তে পাৰিজাত পুষ্পক আনি কৃষ্ণক দিল, উহি পাৰিজাতক মহিমা কি কহব, উহি পাৰিজাতক মহিমা কি কহব, উহি পাৰিজাতক যাহাৰ গৃহক ৰহব, তাহাক ধন জন বিভৱ সুৰয় নাহি। মই কোৱা ভুলো হ'ব পাৰে দেই, ইহা জানি হামু বুল্লল উহি পাৰিজাতক যোগ্য দেৱী সত্যভামা, তথি কৃষ্ণ কয়লে কি তোমাক কটাক্ষ করিয়া আপন হাতে রুক্মিণীক মাথে উহি পরম দিব্য মালা পিন্ধাওল, সতীনিক অদ্ভুতয় দেখি হামু পরম বিস্ময় মানল, হা হা মাও বিস্তর কি কহব। শব্দ চাও, সতীনিক অদ্ভুতয় দেখি হামু পরম বিস্ময় মানল। আর মই এইবোৰ কত শিকিছো, যে সৰু হৈ থাকোঁতে আমাৰ যেতিয়া পাৰিজাত হৰণ পাতিছিলে, নাৰদৰ বচনখন গাবলৈ কৈছে যে হাল বাই অহা মানুহজনে কৈছে তই গাই শুনাচোন, তেখেতক গাই শুনাওঁতে তেখেতে সুৰত গাইছে, সুৰটো মই তেখেতৰ পৰা শিকিছোঁ। গতিকে এটা চন্দ্ৰত মই এখন নাটক দিলে যে হামু বিদ্যমানো ভেলু, আমি উপস্থিত ভেলু বুলি কোৱা নাই, হামু সম্প্ৰতি স্বৰ্গ চলাব, হামু এতিক্ষণে স্বৰ্গ চলাব বুলিও কোৱা নাই। গতিকে উচ্চ স্তৰৰ কথা অৱশ্যে য'ত প্ৰয়োজন হৈছে তাতে শংকৰদেৱে তেনেকুৱা সংলাপো প্ৰয়োগ কৰিছে। এতিয়া শচী আৰু সত্যভামাৰ কাজি এখন চালে তাত দেখা পাব যে কেনেকুৱা কেনেকুৱা শব্দ তাত প্ৰয়োগ কৰিছে। আৰু চাওক নাটকবিলাকত তেখেতৰ যিটো উদ্দেশ্য, সেই উদ্দেশ্যটো হৈছে যে সত্যক প্ৰতিষ্ঠা কৰা, ধৰ্মক প্ৰতিষ্ঠা কৰা, দুষ্কৃতক বিনাশ কৰা। এতিয়া মই পাৰিজাত ধৰণৰ কথা কৈছোঁ, তাত নৰকাসুৰক বধ কৰা হৈছে, অত্যাচাৰী আছিলে নৰকাসুৰ। নৰকাসুৰৰ মুখত এটাও কিন্তু সংলাপ নাই। হিন্দী চিনেমাত মে তুমি দেখ লুংগা খুনকা বদলা খুল, এনেকুৱা খলনায়কৰ সংলাপ নাই, যে তই মৰিবহে লাগিব। গতিকে এটা গীতত নৰকাসুৰক প্ৰৱেশ কৰাইছে, সেই একেটা গীততে শ্ৰীকৃষ্ণই আহি নৰকাসুৰৰ লগত যুদ্ধ কৰিছে, আৰু সেই একেটা গীততে নৰকাসুৰৰ মৃত্যু হৈছে, এটাও সংলাপ নাই। মানে খলনায়কৰ বেছি মানে খলনায়কৰ লগত দিয়া নাই, নাই নাই, সেই বুলি নৰকাসুৰৰ ভাও নলওঁ বুলিও কোনো নকয়, মন কৰিছেনে? গুৰুত্বপূৰ্ণ তেনেকৈ কালী দম কালীয় দমনৰ যদি কালীনাগ চায়, তাতো কালীনাগৰ মুখত দুটা নে তিনিটাহে শব্দ সংলাপ আছে। তেনেকৈ ৰাম বিজয়ত তাৰকা ৰাক্ষসী, তেওঁৰ মুখতো খুব কম সংলাপ আছে, তেওঁ সংলাপ দিয়া নাই। তেনেকৈ নাটক এইখিনি কথা, নাটকৰ কথা কৈ শেষ কৰিব নোৱাৰিম, যে কি আছে নাটকত, সংগীত আছে নাটকত, কি আছে নৃত্য আছে নাটকত, কি আছে সংলাপ আছে নাটকত, কি আছে গীত আছে নাটকত, কি আছে শ্লোক আছে, কেইবাটাও উপাদান, হা সূত্ৰৰে শ্লোক আছে। তে সাৰেং ৰাগ তনানা
Bojanakari Srimudu Shaddae Duna Ibuli Arambo Kurisa. Kikundo Sok Slok Guarnium. Terose Say Aru Gayan Man Gayase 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 Sigis Nor Probe Kurise. Dor Hoke Kotapatiase Hong Kodabo Kuhul Sok. Ahi Hongi Ki Bad the Basil Hongi Bullolo Devo Bad the Basil. Milolo, Milolo, he Paramo Guru, the God Guru Sri Krishna, Hoba met the Probe Hok, I love it. And in Dore, horrible hurry, Dor Hoki, hurry, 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 Sin was at Tanato Kurisle Portum, so be a kiki, Boyk Tumus and Hubu Pare, Titus, Titus at Passor Puddy, Kose. Soks of Natokor Guru Hungordi. As you home decord, the Natokor Kulia Samar, Huliev Hona, say Kuliev Hona, Samar, Ozapali, say, Kinita Samar, there's a black Kokotas, Ozapali Gotas. He will like to go up and take a little ground curse. A bit pink color in a sort of that was to take a little ground curse. To go up, who put on ground curse? He can you take a heck no moment to Lord Dutaman Kotakosil, Nassau Kato to the Negrise, Zogonan Montre, Hotre dance number, you can take a thesis, eight thesis on Borhun Rogalis, the Kiman Kinney to go up and Amar Hotre and Asoda say. Kiman Kinney Hastio Padanse, Kiman Kinney Sri Hostomukta Oli Padanse. A good taking you what I was. Pundit scholar. Ticket Natokor Guru. Ticket Chitur Guru. So be a kissile. Good a kissile so be. That halot. Key a kissile. Good day, Bindavan. Bindavan was true. Bindavan or Guru Sorabole Zuapra, Bindavan or Rakria Kuribuleke at Kalidomon or Pradigori, Gordon Pogodura. Good tea. Sri Krishna Lila Aki Tata Hosa Kori, Saneki Kori, Bubule Dilisle. Gotini de Honakini Guru de Borasile. Aru tat ki Arahan Bibu Harkurisle. Kimandangor began his less out. The British Hokol de Tiahile, the Evur Bostor Kiman Bosor Hul, Lusadiko Bosor Paru. No, the Hanapoma Cassa. Obi Utol. And what was Toss and Gay? He homoyot corpora bitis a telogor moitic corpora cubo. Tickets and like Borpeta, a crepacan, you got a hobo, padbok, he was a padbok, he was a padbok. Logusigul. A lubreza do hot a kinyasi. Hudjo has a pietar, so be Korean. Etio he can in nozo Hanapomakas. He so be like Tribuzon snaps of it too. In a cold budget to come and the Buddhist Tribuzon is in a Jito Pablo Picasso, Hotorocotica, Kivism, will you say? That he to Agoti, Target and Corrigal. Sitter Guru Hungordi, Basket Jur Guru Hungordi, the Tapona Honor GR he, Nam Horror GR he, Artitect ticket, Nam Hotor he saw. আৰু সেইটো গুটিটো কেনেকে মনিকুট হৈছে আমাৰ বৰ ঘৰটো খুকিয়া বৰ ঘৰটো লগত মারল ঘৰটো খুকিয়া কি বৰ ঘৰ মারল ঘৰৰ কথা আছে মনিকুটৰ লগত আমাৰ নাম ঘৰটো খুকিয়া ঠিক আৰু সেই আৰ্কিটেক্ট লৈ জটু প্ৰখাদে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় কেনেকৈ হ'ব লাগে তেতে দেখাইছিল গতিকে সক স্বাস্থ্য ৰক্ষাৰ গুৰু হংগৰদেৱ মাটিয়া খৰা তেওঁ নাই নাই Becky Hosas are Hodas, I would take any Hikala. Iman Kini Guru Hongkorde Gotige, Hongkorde, Nogan Hoge, Doctor Nogan Hoge, was a bishop as to no Hobokio. Exactly, a point to the issue, Yami. Universal acceptance to a cure at Yalago Hoyohana, Amigo, but telling you about my Hosebulikus. Exactly. What my kidaman conze portums of hard work as his secret is an alley. Hot train as a secret is an alley. Mon Christian. Aru
সত্ৰীয় নাচৰ ওপৰত ইংৰাজী ভাষাত হওক অসমীয়া ভাষাত হওক বা সত্ৰীয় আমাৰ বৈষ্ণৱ সংস্কৃতিৰ ওপৰত যথেষ্টখিনি গ্ৰন্থ ওলাইছে। মই ইংৰাজী গ্ৰন্থখনৰ নাম কৈছোঁ, সত্ৰীয়া ডান্স জগন্নাথ মহন্তৰ কথা কৈছোঁ, তেনেকৈ আৰু গ্ৰন্থ আছে। বহুতে গৱেষণা কৰি ডক্টৰেট হৈছে সত্ৰীয়া নাচৰ ওপৰত, বৰগীতৰ ওপৰত। চব পৃথিৱীত বহুত কম মানুহ আছে যাক লৈ ডক্টৰেট কৰা হয়, নহয় বহুত কম মানুহ আছে যাৰ সৃষ্টিক শাস্ত্ৰীয় বুলি স্বীকৃতি দিছে। আচ্ছা, কম ব্যক্তি আছে যাৰ সৃষ্টিক, এজন ব্যক্তি আছে কৰা সৃষ্টি। হাঁ, আজি যিটো আপোনাৰ সংযুক্ত প্ৰাণী গাহিয়ে উদিচি নৃত্য নাছিলে, সেইটো আগতে আছিলে, নাচটো খালি সংযুক্ত ইম্প্ৰভাইজ কৰিছে, ইম্প্ৰভাইজ কৰিছে, তেনেকৈ ভাৰতনাট্যম ইম্প্ৰভাইজ কৰিছে, এইখিনি তেনেকৈ হৈছে। কিন্তু এজন ব্যক্তিৰ সৃষ্টিক কেনেকৈ গৈছে, গতিকে ইমানখিনি গুণৰ অধিকাৰী চন্দ্ৰৰ গুৰু শংকৰদেৱ, এ দুলৰী চন্দ্ৰ, এ লেচাৰী চন্দ্ৰ, এ যম, এইখিনি কিমানখিনি কথা। এজন সুৰকাৰ গীতৰ সুৰবিলাক চাওক কেনেকুৱা কেনেকুৱা, বৰগীতৰ সুৰৰ কথাটো আছেই, নাম প্ৰসংগৰ সুৰৰ চাওক, মাধৱদেৱ তেওঁৰ যোগ্য শিষ্য দুইজনৰ, সতৰাহি দেৱ দামোদৰ যদৱ আনন্দন দীন দয়াশীল সমিত্ৰাহি দেৱ দামোদৰ, এই নামেৰে গোটেই ৰাতি ভকতক মুহি আছে, একত্ৰিত হৈছে সেইজনা গুৰু শংকৰদেৱ, যিজনাৰ এই যে মহান সৃষ্টিসমূহ। আজি মই আকৌ কৈছোঁ যে তেখেতৰ নাচৰ যিখিনি ভংগীমা, মাটিৰ আখৰৰ যিখিনি ভংগীমা যিখিনি আছে, চালি নাচৰ আৰম্ভ কৰি যিখিনি ভংগীমা, এই যিবোৰ তেখেতৰ ভংগীমা আছে, সেইখিনি একক আৰু অনবদ্য, একক সৃষ্টি। আৰু গৈছে আজি আজি শংকৰদেৱ কলাক্ষেত্ৰত নাটক কৰিছে, আপুনি প্ৰথমে কৈছিলে নহয় দয়ানন্দ পাঠকে ইংৰাজীলৈ অনুবাদ পাইছে, সেইখনটো ক্লাছিক নাটক, গতিকে ফৰাচীৰ পৰা আহি কৰিছে, গতিকে নাই হোৱা নহয়, অসমীয়া জাতি ৰৈ থকা নাই, কিন্তু অসমীয়া জাতিয়ে কাম কৰি আছে, হ'ব পাৰে অলপ লাহে লাহে, কিন্তু কাম কৰি আছে, আজি কলাক্ষেত্ৰ সমাজে কাম কৰি আছে, সূৰ্য হাজৰিকাৰ তত্বাৱধানত এইখিনি চাপা হৈ ওলাইছে, আমাৰ নাটক ইংৰাজীলৈ অনুবাদ হৈছে, তেনেকৈ নামঘোষাখনো কি দত্তই 1997 চনত অনুবাদ কৰিছে ইংৰাজীলৈ, তেনেকৈ আমাৰ ভালেখিনি অনুবাদ, কিছু কিছু কাম হৈছে, কাম হৈছে, কাম হোৱাই নহয়, কাম হোৱাই নহয় যে আজি আমাৰ জাতিটোক চিনাকি কৰি দিবৰ কাৰণে যে তোমালোকৰ কি আছে বুলি ক'লে, আমাৰ শংকৰদেৱ আছে, আমি বৰ গৌৰৱান্বিত যে আমি বৰ সৌভাগ্যৱান যে আমি যিখন দেশত জন্মগ্ৰহণ কৰিছিলোঁ সেইখন দেশত শংকৰদেৱে জন্মগ্ৰহণ কৰিছিলে, এক অভিনৱ নৃত্যৰে, এক অভিনৱ বাদ্যচন্দ্ৰৰে, অভিনৱ গীতৰ সুৰেৰে আৰু ৰাগেৰে এইখিনি আমাক দি গৈছিলে, আৰু সেইখিনিক লৈ আজি বিশ্ববিদ্যালয়ত পাঠ্যক্ৰম হৈছে, পাৰফৰ্মিং আৰ্ট ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আছে, আজি যোৰহাটত সত্ৰীয়া মহাবিদ্যালয় আছে, আজি আমাৰ ষ্টেট কলেজ অফ মিউজিকত আজি পাঠ্যক্ৰম আছে, আজি বাহিৰলৈ গৈ আছে, যে ভৱানন্দ হাজৰিকাই আজি বহুত ঠাইত, পৃথিৱীৰ বহুত ঠাইত নাচ শিকাইছে, মাজুলীলৈ নাচ শিকিবৰ কাৰণে বিদেশৰ ল'ৰা ছোৱালী আহে, পৃথিৱীয়ে আজি মূৰ দাঙি দাঙি অসমলৈ চাইছে। আমি শংকৰদেৱৰ সৃষ্টিখিনি যিখিনি আছে লাহে লাহে বিকশিত হৈ আহিছে, লাহে লাহে মানে যোৱা 5-6 বছৰ বিকশিত হৈ আহিছে, আৰু তাতোতকৈ প্ৰণিধানযোগ্য কথাটো যে এইখিনি ইমান নান্দনিক, এইখিনি ইমান শৃংখলিত, এইখিনি ইমান বিজ্ঞানসন্মত যে আজি 500 বছৰে নজহা নপমাকৈ প্ৰজন্মৰ পাছত প্ৰজন্মলৈ কান্ধত খোল লোৱা আমাৰ মানুহজনে কৈ দিব পাৰে যে ৰিদ্ধে তিনিডা কৃকৃতি ডাওঁ তৃকৃতি ডাওঁ কীট, এইটো বোলে ৰূপক তাল, ইয়াৰ লগত বোলে বেলুৱাৰ ৰাগ গায়, কোনে কৈ দিব যে আমাৰ গাঁৱৰ যিখিনি চৰ্চা কৰি আছে, নগৰৰ যিখিনি চৰ্চা কৰিছে,
চিন্তিত গোপিনী পেখিয়ে নুই রাখা রূপক তাল অকল সেইটো চৰ্চা কৰাই নহয় যে এইটো কিমান মাত্ৰা আছে হিচাপ কৰি উলিয়াই দিলে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ বাৰ মাত্ৰা আমাৰ হিন্দুস্তানী যিটো ৰূপক তাল সেইটো সাত মাত্ৰাৰ টি টি না ডি না ডি না কিন্তু কৰ্ণাটকী যিটো ৰূপক তাল হয় সেইটো কিন্তু ছয় মাত্ৰা বা বাৰ মাত্ৰাৰ তেনে উৰিষ্যাৰ ফালে টিকেট গৈছিলে তেনেকৈ আজি সুন্দৰকৈ নাচিব পৰা গাব পৰা বজাব পৰা অভিনয় কৰিব পৰা শংকৰদেৱৰ আৰ্হিত ছবি আঁকিব পৰা এচাম শিল্পী গঢ় লৈ উঠিছে আৰু এইটো বৰ সৌভাগ্যৱান যে আমি শংকৰদেৱ বিশ্বশ্ৰেষ্ঠ সেই পৰ্যায়লৈ গৈ আছে আৰু মই একেবাৰে আৰম্ভণিৰ পইণ্টটো আকৌ কৈছোঁ যে তেখেতে আমাক নৱবৈষ্ণৱ ধৰ্ম দিলে নৱবৈষ্ণৱ ধৰ্ম দিলে ভাগৱতৰ শিক্ষা দিলে একশৰণ ধৰ্ম দিলে যিটোৰ কাৰণে আজি অসমীয়া মানুহ প্ৰদৰ্শিত হোৱা নাই আজি প্ৰণাম কৰিব জানিছে মানুহক দেখিলে কৃষ্ণ বুলি ক'ব জানিছে মানুহক সহনশীল হ'বলৈ শিকালে আৰু সেই সকলোখিনিৰে শ্ৰীমন্ত শংকৰদেৱ এজন পূৰ্ণাংগ মানুহ এজন কবি এগৰাকী গীতিকাৰ এগৰাকী গায়ক এগৰাকী সুৰকাৰ এগৰাকী নাটক এগৰাকী নৃত্যৰ সৃষ্টি এগৰাকী বাদ্যবিশাৰদ এগৰাকী সংগীত তত্ত্ববিদ মিউজিকলজিষ্ট হি ক্ৰিয়েটেড হি নো দ্য আৰ্ট হাউ টু ক্ৰিয়েট হোৱাট ডেট কি হোৱাট হি ক্ৰিয়েটছ ক্ৰিয়েটছ ৰিদমিক পেটাৰ্ণ ক্ৰিয়েট ৰাগাছ দিছ ইজ দি ষ্টাইল অফ ছিংগিং এইটো ৰাগ পেটাৰ্ণটো এনেকুৱা কম কথা নহয় কিন্তু যুদ্ধৰ বাজনাৰ পৰা বিলাপৰ বাজনাৰ পৰা প্ৰৱেশৰ বাজনাৰ পৰা প্ৰস্থানৰ বাজনাৰ পৰা পহু চিকাৰ কৰিবলৈ যোৱা বাজনাৰ পৰা ৰজাৰ বাজনাৰ পৰা খৰিবাৰীৰ বাজনালৈকে খৰিবাৰীৰ বাজনাবিলাক দিনিকিত যাওঁ তাকেতি খিতাওঁ খিতাওঁ তাকেতি খিত এনেকুৱা ধৰণৰ বোলে অলপ এটা হেৰি চৰিত্ৰ লঘু চৰিত্ৰ ওলাইছে তাক ধেনা খেতি ধেনা খেতি খেদা খেতি তাক ধেনা খেতি খেত এনেকুৱা ধৰণৰ কিন্তু ৰজাৰ যাওঁতে কিন্তু নহ'ব ধেই ৰেই তাওঁ খেতি তাক ধেই ৰেই তাওঁ ৰজা ওলাব তেনেকৈ সেই ধাৰণাটো ৰজা গম্ভীৰ কিন্তু খৰিবাৰী তেনেকুৱা নহয় খৰিবাৰী খৰ দিনিকি তিনিটাও তাকেতি খিতাওঁ খিতাওঁ তাকেতি তাওঁ সেইটো কব এই কনচেপ্টটো চব যে আজি ভূপেন হাজৰিকাই যে পাচলিৰ বাগিচা সৰু বাগিচাৰ গানো লিখিছে বিমূত্ৰ মৃষাৰ নিশাটিও লিখিছে শ্ৰীমন্ত শংকৰদেৱে তাৰ আগতেই কনচেপ্ট ক্লিয়াৰ কৰি গৈছে যে এই খৰিবাৰী এনেকে ওলাব এনেকুৱা কিটকিটি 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 ওলাব পিট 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 পিটকে ওলাব ৰজা কিন্তু গাম্ভীৰ্যপূৰ্ণ ওলাব এইকাৰণে শংকৰদেৱ বিশ্বশ্ৰেষ্ঠ যিমানখিনি গুণ তেখেতৰ মাজত আছে সেইখিনিক দেখি মাধৱদেৱে বৰ যথাৰ্থভাৱে কৈছিলে কি কৈছিলে যে সৰ্বগুণাকৰ জয় গুৰু শংকৰ সৰ্বগুণাকৰ যা কৰি নাহি কৈ নাম পাম এটা কল্প বুলি কৈছে তুমি ভক্ত কল্পটোৰ বুলি কৈছে গতিকে সেইজনা মহান মহাপুৰুষ বুলি কৈছে হয় মহান নেতা যুগনায়ক মহা দাৰ্শনিক মহা তত্ত্বজ্ঞ মহান পণ্ডিত পণ্ডিত কুলৰ শিৰোমণি তেওঁ সংস্কৃত ভাষাটো অতি শুদ্ধকৈ জানিছিল সংস্কৃতত শ্লোক লিখিছিলে ইচ্ছা কৰা হ'লে তেখেতে সংস্কৃতটো গোটেইখিনি ৰচনা কৰিব পাৰিলেহেঁতেন কিন্তু দেশক ভাল পায় জাতিক ভাল পায় মোৰ দেশৰ মানুহ সৰলীকৰণ কৰি বহু মানুহৰ মাজলৈ বিয়পাই শিক্ষাৰে শিক্ষিত হ'ব লাগিব সাধাৰণভাৱে প্ৰথমে প্ৰণাম ব্ৰহ্মৰূপী সনাতন সৰ্ব অৱতাৰৰ কাৰণ নাৰায়ণ মৎস্যৰূপে অৱতাৰ ভৈল্য প্ৰথমত
উদারিলা চাৰিবেদৰ প্ৰলয় জলত এইখিনি বিভিন্ন ধৰণে গাবলৈ শিকালে তেনেকৈ বিভিন্ন কীৰ্তনৰ যিখিনি কাহিনী তাত সন্নিৱিষ্ট কৰিছে সেইখিনিত যে কেনেকৈ ভগৱানক আৰাধনা কৰিলে সকলো পায় আৰু ৰুক্মিণী চৰিত্ৰটো বোধহয় খুব ভাল পাইছিলে নেকি শ্ৰীমন্ত শংকৰদেৱে কাব্যৰ এখন ৰুক্মিণী হৰণ কাব্য আছে ৰুক্মিণী হৰণ নাটক আছে এই ৰুক্মিণীক লৈ এইখিনি কথা মই কৈছোঁ যে তাত কেনেকুৱা কেনেকুৱা উপমাৰে ষোড়শ প্ৰচাৰেৰে কেনেকুৱা কেনেকুৱা চন্দ্ৰৰে এইখিনি ৰচনা কৰিছিলে ভাবিলে আমি অভিভূত হওঁ আকৌ এবাৰ প্ৰণাম জনাই তেখেত বিশ্বশ্ৰেষ্ঠ আৰু অসমৰ মানুহে চৰ্চা কৰিছে ভাৰতবৰ্ষৰ মানুহে শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টিক স্বীকৃতি দিছে আৰু আজি বহুতে শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টিৰাজিক পেচা হিচাপে গ্ৰহণ কৰিছে আৰু তেখেতসকলে সেই পেচাৰে নিজৰ পৰিয়াল চলাই আছে এনেকুৱা এনেকুৱা মহাপুৰুষ পৃথিৱীত বিৰল ঠিক আছে আমি সামৰিব লাগিব কিন্তু আপোনাৰ কথাখিনি আগধৰি আৰু এটা বিষয় যে যিটো ইউনিভাৰ্চেল একচেপ্টেঞ্চ বা ইউনিভাৰ্চেল যিটো ৰিকগনিশ্যন হয়তো ৰাষ্ট্ৰীয় পৰ্যায়ত দুই চাৰিজন এটা গৱেষণাৰ পৰ্যায়ত কিছু ব্যক্তিয়ে অৱগত হৈছে চৰ্চা কৰিছে কিন্তু মই কৈছোঁ যে শ্বেক্সপিয়াৰ কেন্দ্ৰিক তুলনা কিবা প্ৰয়োজন আছে নেকি বা সেই পৰ্যায়ৰ আন্তঃৰাষ্ট্ৰীয় গ্ৰহণযোগ্যতা পাব পৰাকৈ তেওঁৰ মাজত থকা ইউনিভাৰ্চেল কেৰেক্টাৰ ইমান এজন ব্যক্তি ইমান বছৰ আগত আপোনাৰ কথাৰ পৰাই ওলাই পৰিছে বা আপোনাৰ পাণ্ডিত্যপূৰ্ণ বিশ্লেষণৰ জৰিয়তে আমাৰ কথাটো হ'ল ৰাষ্ট্ৰীয় পৰ্যায়ত সেই পৰ্যায়ৰ যিটো পৰিস্থিতি সেই পৰ্যায়ৰ যিটো একচেপ্টেঞ্চ ক'ৰবাত এখন এখন ৰাজ্যৰ চাৰি পাঁচগৰাকী গৱেষকে বা পি এইচ ডিধাৰীয়ে গৱেষণা কৰিছে অধ্যয়ন কৰিছে এটা যিটো সৰ্বব্যাপী যিটো এটা পৰিস্থিতিৰ প্ৰয়োজন বা আমি অসমৰ কথা চাব যাওঁ যিটো আপুনি শিল্পীখিনিয়ে চৰ্চা কৰিছে অতি সুন্দৰ কথা বা ভাওনা কৰা শিল্পীখিনিয়ে চৰ্চা কৰিছে এইটো সুন্দৰ কথা আমি কৈছোঁ যে এটা আন্দোলন সফল হ'বলৈ হ'লে বা এটা প্ৰক্ৰিয়া সফলে হ'লে কমন পিপুলৰ মাজত কিমান গৈছে ইউনিভাৰ্চেলি কিমান বিয়পি গৈছে মই আপোনাৰ কমন পিপুল যে কমন পিপুলৰ মাজতে বেছিকৈ আছে আপুনি মই আকৌ কৈছোঁ বহুত সৌভাগ্যৱান আমি যে চৰ্চাটো হৈ আছে হৈ আছে হৈ আছে চৰ্চাটো বেছিকৈ হৈছে এতিয়া আমি সন্দিহা নোহোৱাৰ কোনো কাৰণ নাই এতিয়া বহুত ডেকা ল'ৰাই আজি খোল বাদ্য হাতত লৈছে ভাল কথা আজি আমাৰ বহুত বহুত ডেকা ল'ৰাই খোল বাদ্য হাতত লৈছে মই নামখিনি কৈ যাব পাৰোঁ যে কিন্তু কাৰোবাৰ নাম থাকি গ'লে বেয়া এতিয়া বহুত ডেকা ল'ৰাই আজি নাচিবলৈ লৈছে আৰু এটা কথা মনত ৰাখিব সংস্কৃতিৰ চৰ্চা সদায় 5% ব্যক্তিয়েহে কৰে সেই শতাংশটো বৃদ্ধিৰ সম্ভাৱনা সেইটো কথা নহয় এখন দেশত ডক্টৰ লাগিব ইঞ্জিনিয়াৰ লাগিব ঠিকাদাৰ লাগিব ব্যৱসায়ীও লাগিব চব লাগিব যে আপুনি চাওক 5% হ'লেও বহুত কিন্তু বহুত 5% আপুনি আজি ভাৰতবৰ্ষৰ আমাৰ যদি গায়ক গায়িকাসকলক চাই আপুনি 50 জনমানৰ নামহে ক'ব পাৰিব কিমান মানুহ আছে 130 কোটি মানুহ আছে মন কৰিছে 50-60 জন গায়ক গায়িকাৰ নামে ক'ব পাৰিব তেনেকৈ আজি নজনা নহয় বৰ সুন্দৰকৈ জানে অসমৰ কথা বৰ সুন্দৰকৈ জানে শংকৰদেৱৰ সৃষ্টিৰ কথা বৰ সুন্দৰকৈ আজি ভাৰতবাসীয়ে জানে আৰু এতিয়া 2001 চনৰ পিছত যেতিয়া শংকৰী নাচ বা সত্ৰীয়া নৃত্যই ৰাষ্ট্ৰীয় স্বীকৃতি পালে ইয়াৰ চৰ্চাটো বহুত বাঢ়িছে বহুত বাঢ়িছে বাঢ়িছে এতিয়া সাজ পোছাক চিলাই লৈছে এইটো কৰিবৰ কাৰণে বহুত ঠাইত অসমত মই কৈছোঁ যে সংগীত সত্ৰ নামৰ এটা অনুষ্ঠানে গুৱাহাটীৰ অসমত তেখেতসকলৰ তত্বাৱধানত খুব কমেও 500-1000 স্কুল আছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তত্বাৱধানত বহুতখিনি বিদ্যালয় আছে সত্ৰ মহাসভাৰ তত্বাৱধানত বহুতখিনি বিদ্যালয় আছে তাতে শিকোৱা গুৰু আছে আমাৰ মৰাণত মোৰ য'ত আছে তাতে মৰাণ সংগীত সত্ৰ আছে নৰেন্দ্ৰ খাটনীয়াৰ বৰগায়ন এটাৰ বৰগীত শিকায় তেনেকৈ আৰু এজন আছে নামটো মনলৈ অহা নাই তেওঁলোকে নাচ শিকায় তাত তেখেতসকলক আমি মাহিলী পাৰিশ্ৰমিক পাৰিশ্ৰমিক দিওঁ সন্মান জনাওঁ তেনেকৈ চলি আছে 3-4 জেগাত 5-6 জেগাত তেওঁলোক কৰি চলি আছে আৰু সেইখিনি যে
এই শিকাবলে স্থল পাইছে আজি অসম সরকারে গুরু হিসাবে বহুতক স্বীকৃতি দিছে মাহে 8000 টাকা দিছে এই গুরু শিষ্য পরম্পরা সত্যনাথৰ আছে ধৰক বিভিন্ন লোকসংগীতৰ আছে নিশ্চয় নিশ্চয় আমি সামৰণে আৰু এই কথাটো আমি যে ইমানখিনি যে চৰ্চাৰ কথা হৈছে আমি দেখিছো কথাটো তো হেখন এই কথাৰ এটা উত্তৰ বিচাৰি আমি সামৰিম যত ইমানখিনি লোকে উপলব্ধি কৰিছে মানুহে বা এখিনি নাচ শিকিছে ক'ৰবাত বৰগীত শিকিছে বিভিন্ন চৰ্চা হৈ আছে সংগীতত্ব বিভিন্ন কৰি তেন্তে শংকৰদেৱ কেন্দ্ৰিক যিটো উপলব্ধি হ'ব লাগিছিল আজি 3,33,00,000 জনতাৰ প্ৰত্যেকেই আমাৰ শংকৰদেৱ বুলি গৌৰৱবোধ কৰাৰ সলনি কিছুমান পক্ষ কিয় সৃষ্টি হৈছে বিভিন্ন ঠাইত যে এওঁ শংকৰী এওঁ এইটো নহয় কাৰণ শংকৰদেৱে ধৰ্মটোৰ আশ্ৰয় লৈছিল সমাজখন গঠন কৰিবলৈ কিন্তু আমি শংকৰদেৱক যদি ইমানেই চৰ্চা হৈছে ইমানেই যদি উপলব্ধি হৈছে ইমানে যদি তেওঁ কি কৈছিল বুজি পাইছে মানুহে এটা নৃত্য এটা অংশ চৰ্চা কৰিছে শিল্পী এগৰাকী হৈছে কিন্তু ইউনিভাৰ্চিটি যদি সেইটো আমাৰ বিয়পি গৈছে তেন্তে এই পক্ষবিলাক কিয় সৃষ্টি হৈছে সকলোৱে আমাৰ শংকৰদেৱ বুলি কোৱা দ্বিধাবোধটো কিয় ক'ৰবাত আছে তেনেহ'লে মানুহ বিভ্ৰান্ত হৈয়ে থাকিব যুগে যুগে আৰু যেতিয়াই মানুহে এই যে একদম পৰম সত্যটো উপলব্ধি কৰিবগৈ আজি অন্ধবিশ্বাস নাই নেকি আজি ডাইনী হত্যা নাই নেকি আজি ডাইনী হত্যা নাই নেকি আছে যে আজি চাওক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যেতিয়া অধিৱেশন হয় এই বিৰল কিন্তু দেই পৃথিৱীত এজন ধৰ্মৰ গুৰুৰ নামত অধিৱেশন ভাৰতবৰ্ষৰ আটাইতকৈ 20,00,000 লক্ষ লক্ষ ব্যক্তি গোট খায় আৰু আপুনি শুনিলে আচৰিত হ'ব কিমান সহনশীল যে তাত খাবৰ কাৰণে নিজে লৈ যায় গোটেইখিনি তাত থকা মেলা কৰিবৰ কাৰণে গোটেইখিনি নিজৰ ব্যয়কে খৰচ কৰে তাত চৰ্চা হয় গতিকে কোনোবাই নেমানিব পাৰে সেইটো বেলেগ কথা কোনোবাই বিভ্ৰান্ত হ'ব পাৰে বেলেগ কথা এনেকুৱা হ'ব পাৰে বেলেগ কথা কিন্তু শংকৰদেৱ নামৰ যিটো সত্তা তেখেতসকলৰ যিখিনি অৱদান সেই অৱদানখিনি কিন্তু আকাশত অস্বীকাৰ কৰিব নোৱাৰে কোনেও অস্বীকাৰ কৰিব নোৱাৰে আজি আজি শদিয়াৰ পৰা ধুবুৰীলৈকে গাঁৱে গাঁৱে কিমান নামঘৰ আছে চাওক আপুনি এইটো নক'ব যে একেটা গাঁৱতে কিয়নো 4টা নামঘৰ হৈছে ভালে 4টা নামঘৰ হৈছে তেওঁলোক কিবা কাৰণত 4টা নামঘৰ হৈছে কিন্তু নামঘৰহে পাতিছে নামঘৰ পাতিছে কোনে নামঘৰহে পাতিছে গতিকে শদিয়াৰ পৰা ধুবুৰীলৈ নামঘৰ আজি প্ৰত্যেক ঘৰ মানুহত এখন আসন মই কৈছে 3 কোটি মানুহৰ প্ৰত্যেক ঘৰত নাথাকিব পাৰে কিন্তু সীমান্ত সিমানখিনিলৈকে আমাক দি গ'ল হয় মই সেই কথাটো আৰু এটা মোৰ উত্তৰটো যিজনে নামানো বুলি কৈছে হয় তেওঁ কৃষ্ণ বুলি কৈছে তেওঁ কৃষ্ণ বুলি কৈছে যিজনে কোন বুলি কৈছে ঘৰলৈ ভকত চাৰিজনী কৃষ্ণ হৰি ৰাম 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 কৈছে মই সেই সেইকাৰণে চৰ্চাটোৰ প্ৰয়োজনৰ কথাটো কৈছোঁ যে নৃত্য চৰ্চা বৰগীতৰ চৰ্চা বা এখন এখন ঠাইতে 4টা নামঘৰৰ কথা কৈছে আপুনি যে ইমানখিনি যদি নামঘৰ হৈছে ক'ৰবাত শংকৰদেৱ কেন্দ্ৰ এটা নিৰাকাৰ বিষয় হিচাপে তেওঁলোকে ধৰি লৈছে নাম ধৰিছে অহা যোৱা কৰিছে তেওঁলোকৰ সেই উপলব্ধিটো হ'লহেঁতেন যে শংকৰদেৱে আমাক সকলো ধৰ্ম কিয়াত কছাৰী খাচী গাৰু মিৰি সকলোকে একলগ কৰি এই কথাবিলাক কৈছিলে সেই উপলব্ধিবিলাক মানুহৰ মগজুত সোমাই দিবলৈ সেই পৰ্যায়ৰ চৰ্চা হোৱাৰ থল নিশ্চয় আছে কৰাৰ প্ৰয়োজন আছে যে আজি গাঁওখন যে একত্ৰিত হৈ আছে একেলগে যে বহিছে একেলগে যে নাম গাইছে তাৰ মূল বস্তুটো কিন্তু নামঘৰে কাইলৈ যদি ডাঙৰকৈ ভূমিকম্প এটা আহে যে মৰিম আৰু মানুহ মৰিছে বল নামঘৰতে মৰমগৈ বুলিবলৈ স্থল এটাই আছে মানুহবোৰ একগোট হ'বলৈ যদি কিবা আছে যিটো আজি ক্লাব বুলি কৈছে আজি ক্লাবলৈ গৈ মানুহ গোট খাইছে সেইটো সেই ক্লাবৰ ধাৰণাটো শংকৰদেৱে আগতে যে নামঘৰ ইজ নট এ প্ৰেয়াৰ হাউচ প্ৰাৰ্থনা ঘৰ নহয় এটা সামাজিক অনুষ্ঠান য'ত বহুত ডাঙৰ দোষ তামোল পাণ এটাতে মৰিখন কৰা হৈছিলে এতিয়াও বিচাৰ হয় নামঘৰৰ মুখত নকৰিবিচোন নকৰিবি সৰু হৈ দেচোন বাবা যিজন সৰু হৈ জাননে সি চবতকৈ ডাঙৰ হয় এনেকুৱা সনাতন কথা ক'ত পাব আপুনি সি যে একত্ৰিত যে হৈছে মানুহবোৰ বিভাগ বিভাগ হৈ হ'লেও একত্ৰিত হ'বৰ কাৰণে একেলগে গোট খাবৰ কাৰণে একেলগে কথা পাতিবৰ কাৰণে যিটো অনুষ্ঠান গাঁৱে গাঁৱে আছে সেইটো নামঘৰ
আপনি হেতু অস্বীকার নকৰে অস্বীকার কৰা নাই কিন্তু সেই নামঘৰটো কোনে দি গৈছিল গুৰুজনা দিছিল আচ্ছা গটিকে মানুহখিনি একতাৰ ডলৰে কোনে একতা কোনে বানি থৈছে এক্স্যাক্টলি কোনে বানি থৈছে বেৰবান্দী কাৰবাৰ মাজত থাকিব পাৰে নিশ্চয় সেই কথাটোৱে যে তেওঁলোকে নাম প্ৰসংগ চৰ্চা কৰিছে ক'ৰবাত প্ৰকৃত শংকৰদেৱজনক তোৰ অজ্ঞানতাৰ কাৰণে হওক বা সেই পৰ্যায়ৰ চৰ্চালৈ নোযোৱাৰ কাৰণে হওক বা এটা ধৰ্মীয় সংকীৰ্ণতাৰ আৱেষ্টনীৰ মাজত বেছি পৰিমাণে থকাৰ কাৰণে হওক প্ৰকৃত শংকৰদেৱজনক উপলব্ধি নকৰাৰ কাৰণে আমাৰ সমাজত এতিয়াও যিবিলাক আমি বিভাজনকামী কথা বা শংকৰদেৱ কিন্তু ই শংকৰী যিটো শংকৰদেৱে সকলোকে এক কৰাৰ কথা কৈছিলে কিন্তু শংকৰদেৱৰ নামতো আমি ই শংকৰী মাছ খোৱা মাংস খোৱা এইবিলাক কথা তো প্ৰকৃত শংকৰদেৱজনক আমি উপলব্ধি কৰাত এতিয়াও উপলব্ধি হৈ আছে কাৰণ শংকৰদেৱ আছিল বাবেই যে মানুহখিনি যে একেলগে বহিছে তেওঁলোকৰ মনত শংকৰদেৱৰ কথাটো নাথাকিব পাৰে বেলেগ কথা কিন্তু যে বহিছে একেলগে সেয়া কিন্তু শংকৰদেৱ শংকৰদেৱৰ কামৰ ফল সেয়া শংকৰদেৱে কৰি থৈ যোৱা যে একেলগে বহিলেগে নাই মানুহখিনি নামঘৰৰ মুখত যে গোট খালে যে মেল হ'ব নামঘৰৰ মুখত সেয়া শংকৰদেৱ কিন্তু আৰু শংকৰদেৱে যে নাম কীৰ্তন গাই আছে যে সেয়া শংকৰদেৱ নাম ঘোষা গাই আছে যে সেয়া মাধৱদেৱ ভাওনা পাতি আছে যে সেয়া শংকৰদেৱ তেওঁলোকৰ হৃদয়ত ক'ব নোৱাৰাকেই শংকৰদেৱ আছে অর্থাৎ আপনি কব খোঁজে যে শঙ্করদেব কেন্দ্রিক উপলব্ধি হয়েছে কিন্তু শঙ্করদেব কেন্দ্রিক উপলব্ধি কোবার হয়েও নোহার পর্যায় সদায় থাকিয়ে যাব একাংশের মাজত যে শঙ্করদেবক বুঝিছে কিন্তু যা আদর্শ দেখাই গৈছিলে সেইটো আমি এপ্লিকেশনের ক্ষেত্রে বাধা বিভিন্ন কারকর ভাবে থাকিয়ে যাব তার মানে আমার না না শঙ্করদেব বাধার কারণে নহয় শঙ্করদেব আছে মই কৈছো যে শঙ্করদেব আছে নামঘৰে নামঘৰে মানুহ যে গোট খাইছে সেই তাতে শংকৰদেৱ বহি আছে তেওঁলোকে কি কথা পাতিছে শংকৰদেৱক নামানিছে সেইবিলাক কথা বেলেগ কথা বেলেগ কথা কিন্তু তেওঁলোকে যে বহিছেগৈ যে তেওঁলোকে যে বহিছে কৃষ্ণ হৰি ৰাম ৰাম নাম গাইছে সেয়া শংকৰদেৱ নামটো গাইছে কিন্তু মানুহখিনিৰ মাজত যেতিয়া মিলা প্ৰীতিটো আছে নামঘৰটো আছে কাৰণেহে আছে নামঘৰ নাই বুলি ভাবি লওক আপুনি এবাৰ তাৰপিছত আপুনি কল্পনা কৰক ক'ত লগ হ'লহেঁতেন মানুহ নামঘৰ নাই বুলি ভাবি লওক আপুনি এবাৰ তাৰপিছত মানুহবিলাকে কি কৰিলে চাওক হাজাৰ টকাৰ দায় আজি নজনা গ'লে নামঘৰৰ মহিমা নাই মহিমা মানে সেইটো মহিমাৰ কথা কোৱা নাই নামঘৰ নাই বুলি ধৰি লওক আপুনি সত্ৰীয়া নাচ নাই বুলি ধৰি লওক শংকৰী নাচ নাই বুলি ধৰি লওক খোলবাদ্য নাই বুলি ধৰি লওক নাটকখিনি নাই বুলি আপুনি ধৰি লওক কীৰ্তন দৰ্শন ঘোষা ৰত্নাৱলী নাই বুলি ধৰি লওক তেতিয়া অসমখনৰ কথা কল্পনা কৰক তেতিয়া ইয়াত কি কি চলিলেহেঁতেন আপুনি মন কৰক তেতিয়া ইয়াত কি কি চলিলেহেঁতেন বুজি পাইছো আজি বহু মানুহৰ ঘৰত একোটা একোটা কীৰ্তন ঘৰ আছে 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 এখন এখন থাপনা আছে কোনকেয়া শংকৰদেৱৰ কথা তেওঁ নামানে আঁতৰাই দিয়ক কথাটো কিন্তু নহয় তেওঁ শংকৰদেৱ সেই কথাতে সুধিছে সেই যে এটা লোকগীত আছে শংকৰ গুৰু আমাৰ হে মাধৱ গুৰু আমাৰ হে লুকাই আছে দেখা নেদা মণিকুটৰ ভিতৰে লুকাই আছে মণিকুটৰ ভিতৰত প্ৰত্যেক মানুহৰ আত্মাই আত্মাই লুকাই আছে ক'ব নোৱাৰাকে নাই বুলি ভাবিলেহে আপুনি তাৰ উপলব্ধি কৰিব যে হয় আমি সামৰিব খুজিছোঁ আৰু আপুনি শংকৰদেৱক ইমান কম সময়ৰ ভিতৰতে প্ৰত্যেকটো দিশ বিশ্লেষণাত্মকভাৱে আৰু আপোনাৰ আমি যিটো জ্ঞান গভীৰতাকো মই আচলতে নমস্কাৰ জনাইছোঁ বা সকলোকে নমস্কাৰ জনাব নাটকৰ শ্লোকৰ পৰা বৰগীতৰ পৰা তালৰ পৰা সকলো কথা আপুনি আয়ত্ত কৰিছে ইফালে এগৰাকী শিক্ষাবিদ হৈও আপুনি ইমানখিনি সময় দিছে চৰ্চাৰ কাৰণে গতিকে অসমৰ এগৰাকী আপুনি মোৰ দৃষ্টিত বিৰল সন্তান আচলতে আপোনাৰ আৰু কালি গুৱাহাটী প্ৰেছ ক্লাবৰ এক অনুষ্ঠানত তেওঁৰ জনা বক্তৃতা শুনিছিলোঁ 45 মিনিটৰ সেই 45 মিনিটৰ ভিতৰতে ডক্টৰ ভূপেন হাজৰিকাক তেওঁ এনেকৈ ব্যাখ্যা কৰিছে হয়তো 10 বছৰ কিতাপ পঢ়িলেও আমাৰ ইমান জ্ঞান নহ'লহেঁতেন গতিকে এইটো আপুনি এটা অতি গম পাব লগা কথা গতিকে শেষত এই কথাটোৰে আমি যে শংকৰদেৱে দি যোৱা বিষয়বিলাক সকলোৰে উপলব্ধিত আছে উপলব্ধিত থাকিলেও ক'ৰবাত নহয় ক'ৰবাত সেই বিভিন্ন কাৰকৰ বাবে এপ্লিকেশ্যনৰ ক্ষেত্ৰত মানে যি এখন এটা সুস্থ সমাজৰ কথা কৈছিল ধৰ্মনিৰপেক্ষতাৰ কথা কৈছিল একেলগ কৰাৰ বা বিভিন্ন কথা কৈছিল ক'ৰবাত এপ্লিকেশ্যনটো নহয় কিন্তু শংকৰদেৱ কেন্দ্ৰিক শ্ৰদ্ধা বা শংকৰদেৱ কেন্দ্ৰিক যিটো নলেজ ৰিয়েলাইজেশ্যন মানুহৰ মাজত আছে আছে যে আজি নামঘৰ আছে আৰু তাৰ মাজে একত্ৰিত হৈ আছে ভাওনা আছে কল আছে সত্ৰীয়া নাচ আছে কীৰ্তন আছে ঘোষা আছে ৰত্নাৱলী আছে দশম আছে গতিকে শংকৰদেৱ আমাৰ মাজত আছে হৃদয়ে হৃদয়ে আছে
আৰু ইউনিভার্সেল এক্সেপ্টেন্সৰ যেটো সৰসাটো বাহিৰৰ পৰ্যায়ত যাতে ওয়েল এক্সেপ্টেড হয় আৰু অধিক সৰসা হয় আমাৰ ন্যাশনেল পৰ্যায়ত ইউনিভার্সেল পৰ্যায়ত যেটো আমি শেক্সপিয়াৰ কেন্দ্ৰিক যেটো আৰু বিশ্বৰ এটা মহান কৰি আছে আজি ধৰক শংকৰদেৱ কলাক্ষেত্ৰ যিখিনি কৰিছে আজি তেনে ধৰণৰে ইংৰাজী ভাষাত বাঢ়িব লাগিব আৰম্ভ যেতিয়া হৈছে যেতিয়া ই গৈ থাকিব ৰোম ওয়াজ নট বিল্ট ইন এ ডে গতিকে শংকৰদেৱ চৰ্চা বাঢ়িছে কমা নাই আৰু শংকৰদেৱৰ নামত মানুহ একত্ৰিত হৈছে মানুহ বিভ্ৰান্ত থাকিবই মানুহৰ মই আকৌ কৈছোঁ ডাইনী হত্যা হোৱা নাই নেকি শিখসকলক নাইকিয়া কৰিবৰ কাৰণেই শংকৰদেৱ আমাৰ মাজত আছে মই প্ৰণাম জনাইছোঁ সকলোকে নিশ্চয় আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ডক্টৰ অনিল শইকীয়াদেৱৰ শংকৰদেৱ কেন্দ্ৰিক ই অতি গভীৰ বিশ্লেষণাত্মক তথ্যপূৰ্ণ আৰু ব্যাকৰণসন্মত যিটো বিশ্লেষণ এই বিশ্লেষণে নিশ্চিতভাৱে শংকৰদেৱ চৰ্চাৰ আমাৰ যিটো এই কাৰ্যসূচী আৰু সংবাদ মাধ্যম হিচাপে আমি সেই দায়িত্ব পালন কৰাৰ চেষ্টা কৰিছোঁ যে সংবাদ মাধ্যমত বছৰত শংকৰদেৱ কেন্দ্ৰিক চৰ্চা কিমান হয় কোনে কিমান কৰে সেই পথালৈ আমি প্ৰক্ষেপ কৰিব বিচৰা নাই ৰাইজৰ মাজত অৱগত উপলব্ধি আছে ৰিয়েলাইজেশ্যন আছে নেশ্যনেল ইণ্টাৰনেশ্যনেল পৰ্যায়ত তাক বঢ়াব লাগিব আৰু আমাৰ সংবাদ মাধ্যমৰ পৰ্যায়তো শংকৰদেৱ কেন্দ্ৰিক এটা নিয়মীয়া ব্যাপক চৰ্চাৰ জৰিয়তে আৰু অধিক মানুহক এই বিষয়বিলাকৰ প্ৰতি আমি উপলব্ধিকৰণৰ ক্ষেত্ৰত আমি অৰিহণা যোগাব পাৰিম আমাক নমস্কাৰ জনাইছোঁ ইমান বহুমূলীয়া সময়েৰে আমাক আপ্লুত কৰাৰ বাবে পৰৱৰ্তী সময়তো ডক্টৰ অনিল শইকীয়াদেৱৰ আমি এই বহুমূলীয়া কথাৰ চৰ্চা কৰি আগন্তুক সময়ত শংকৰদেৱ কেন্দ্ৰিক চৰ্চাৰ এই আলোচনা আগবঢ়াই লৈ যাব আমি প্ৰতিশ্ৰুতি দিছোঁ ধন্যবাদ নমস্কাৰ।